Mayong, no idea. It's a place, it's a magical place of Assam. Magical place? How do you feel at the last series? Last cinema I found Harry Potter? This part. This part is last. Balancing. So magic to bhal lage, Harry Potter ki bhal lage? Mostly I like and okay. Mayong what do you want to No, Guwahati pura 30 kilometer durat Mayong. Apuni goise ne Mayong kitiya ba? Mayong tene ke jona ene gari re jaun to really excited about the movie because it's the last one. You know about Mayong, you heard about Mayong? Mayong. It's a place in Assam, haven't heard about it? Yeah, I've heard of it. What do you think the place was once popular for? Mayong was once popular for, I think, Black Magic or something. Yeah. So if you are given a chance to go and find out about what actually happened in Mayong, will you drop in Mayong and try to find out? Actually, no, because the thing might be risky. So, apne jadu lo interested na jadu hai magic? Thousands take this road to Pobitora Wildlife Sanctuary, known for having the world's biggest density of one-horned rhino population. But hardly anyone stops at Mayong, which they pass by on the way. We thought we will make an exception and try to find out if there is still some magic in its airs or if it is all a myth from the past. What lies behind the myths about Mayong? A search for an answer to this question led us to Lokendra Hajarika, a teacher with the Mayong Higher Secondary School. Hajarika's passion in life has been to document Mayong's history, archaeology, culture, and the myths about its magic. As we found out, he is the one-man information center in Mayong. A man who has not only documented rock inscriptions and motifs said to be related to Tantrik practices, but also is leading the efforts to preserve and protect much of the magic-related literature. Quite obviously, he became our guide in Mayong and took us to several spots associated with
tantric studies in the past. জুনি কুণ্ড অর্ধা অর্ধবৃত্তাকার ইয়াত দেবীর প্রতীক স্বরূপে লৈছিল আর ইয়াতে এই যন্ত্রটা অঁকা আছে অষ্টভুজি চক্র। এই অষ্টভুজি চক্র আর এই জুনি কুণ্ড এই দুইটাই আছিল মূলত তন্ত্র মন্ত্র সাধনার একটা উল্লেখযোগ্য বৈশিষ্ট্য। এই জুনি কুণ্ডর আন এক উল্লেখযোগ্য বৈশিষ্ট্য এইটো যে ইয়াত গোটেই পানীরে ভরি থাকে। অতি প্রাচীন কালত সাধকসকলে এই ঠাই টুকুরাত বহি লৈ অতি গোপন ঠাই তন্ত্র সাধনা করবলৈ তেওঁলোকৰ কাৰণে আটাইতকৈ উৎকৃষ্ট ঠাই আছিল আর তন্ত্র সাধনাত নিমগ্ন হৈছিল। ইয়ার বাহিরে ইয়ার তলৰ ফালে আছে মানে এতিয়া মানে সেই অগম্য পথ সেইফালেরে পূবৰ ফালেরে তার নামি যোৱা এটা বাট আছে। সেই বাটেৰে আহি ইয়ার তলত মানে একটা গহ্বর আছিল সেই গহ্বরট বহি লৈ সাধন করেছিল। এই গোটেই অঞ্চলটির নাম হল কাছশিলা। ইয়াতে এটা প্রকাণ্ড কাছশিলৰ কাছৰ মূৰ্তি এটা আছে আৰু সেই মূৰ্তিটোক কেন্দ্ৰ কৰি এই ঠাইটুকুৰ নাম কাছশিলা। এইটো এটা চক্র, এইটো অষ্টভুজি চক্র, পদ্মৰ ওপৰত অঙ্কিত আৰু ইয়াত এখন ঠগা আছে। সেই ঠগাখনৰ ওপৰত পদ্মত এই চক্রটো অঙ্কিত। ইফালে ত্রিশূল ইফালে ডম্বৰু আছে, ইফালে ত্রিশূল আছে আৰু ওপৰত এই ত্রিশূল বা অন্যান্য তেনেকুৱা বিভিন্ন ধরনের প্রতীক চিহ্ন আছে। এই চক্রটো হল দেবীর শক্তির অধিষ্ঠাত্রী দেবীর প্রতীক চিহ্ন। কামাখ্যালৈ যিসকল বৌদ্ধ তান্ত্রিক বা হিন্দু তন্ত্র লোক আহিছিল ইয়াত মন্ত্র সাধনার কারণে তন্ত্র সাধনার কারণে তেওঁলোকে এই দেবীর এনে ধরনের প্রতীক চিহ্ন কিছুমান অঙ্কন করে লৈ এই এনেকুৱা গোপন ঠাইবিলাকত ইফালে আপনি দেখা পাব ইফালে এইটো এটা সম্পূর্ণ কাছর পিঠিখনের দরে এটা অতি গভীর গহ্বর নিচিনা আর এই ঠাইতেই থাকি এনেকুৱা প্রতীক চিহ্নবিলাকৰ ওপৰত ভিত্তি করে তন্ত্র সাধনা করেছিল। এই যে যেটা মানে লিপি আছে তিব্বতীয় তান্ত্রিক লিপি বলে অনুমান করা হয়েছে এই লিপিসমূহ খুব সম্ভব কোনো এই দেবীক সাধনা করবর কারণে প্রয়োগ করা বীজ মন্ত্র। আসলতে এই গোটেই একটা মাটির তলত পুত গৈ আছিল। এই ব্রহ্মপুত্র ইয়ারতেই ব্রহ্মপুত্র প্রত্যেক বছরে বানপানী হয়। বানপানী হলে যেটা নাকি পলসবিলাক আহে বিভিন্ন পলসবিলাক আহি আহি এই গোটেই অঞ্চলটো পুতি পেলাইছিল। পুতি পেলত 2002 চনত মই হেৰি মানে এই অঞ্চলৰ গোটেই কত কি ভাস্কর্য আছে সেইবিলাক চাই ফুৰোতে ফুৰোতে ইয়াৰে স্থানীয় এজন ব্যক্তি রমেশ দাস বলে তেওঁ সৰুতে হেনো এই চক্রটো পাইছিল। সেই চক্রটো কত আছে বলে তেওঁ বিচারি তেওঁলোকত আহি বিচারি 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 ইয়াত আহি এই অঞ্চলটোত পাইছিল। খুব লেতেরা হৈ আছিল তেতিয়া ঠাইটুকুৰা আৰু তেতিয়াৰ পৰা ইয়াক আমি স্থানীয়ভাৱে সংৰক্ষণ কৰিবলৈ প্ৰয়াস কৰি আহিছোঁ। ভগৱতী থান, এই ভগৱতী থানৰ যিটো ফিল্ডে আছে এই ফিল্ডটোত এটা এইটো এটা প্ৰতীক চিহ্ন এটা আছে। তো প্ৰায় অষ্টম নৱম শতিকাত যেতিয়া নেকি মন্ত্ৰ সাধনাই গোটেই অসমত এটা প্ৰভাৱ বিস্তাৰ কৰিছিল তেতিয়া সেই সময়ত বিশেষকৈ হিন্দুতন্ত্ৰ আৰু বৌদ্ধতন্ত্ৰৰ লোকসকলে এনেধৰণৰ কিছুমান প্ৰতীক চিহ্ন অংকন কৰি লৈ এইবিলাক গোপন ঠাই এই গোপন ঠাইবিলাকত তন্ত্ৰ সাধনা কৰিছিল। বৈষ্ণৱ ধৰ্মৰ প্ৰভাৱ পৰাৰ লগে লগে ইয়াৰ এই তন্ত্ৰ মন্ত্ৰ সাধনাৰ যিটো বা শক্তি সাধনাৰ যিটো প্ৰভাৱ সেইটো ক্ৰমে কমি আহিবলৈ ধৰিলে। কিন্তু প্ৰায় 18 শতিকালৈকে ব্ৰিটিছসকলৰ আগমনৰ সময়লৈকে এই তন্ত্ৰ সাধনাৰ যিটো প্ৰভাৱ সেই প্ৰভাৱটো মায়ং অঞ্চলত অব্যাহত আছিল।
Such tantric symbols are strewn around Mayong, but Hazarika told us quite a few have already vanished. Hindu tantra aru Buddha tantra duita ahi ashtam navam khotika manot ahomot ekibhuto hoi porise kamakkha kendra kori kamakkha e jehetuke tantra mantor mul kendra gotike kamakkha kendra kori kamakkha rakhe pakhe sariu phale brahmaputra nodir pare pare sei tantrik hokol mane hisoroti hoi porisil etialoke kono dhoronor archaeology manu iyalo oha nai ei somporke kintu ekadhik bar আমি বিভিন্ন কাকতে পত্রয় বা বিভিন্ন প্রবন্ধ পাতি আদিত লিখিছো এই থামখুন্ডার এই যন্ত্রটোর উপরটো লিখিছো আর মায়ংর বিভিন্ন ঠাইত হিসরতি হৈ থকা বিভিন্ন বিষয়ৰ ওপৰত লিখিছো আর আর্কিওলজিকো এই সম্পর্কে জনুয়া হৈছে মৌখিকভাবে কিন্তু আজি লৈকে কোনো ইয়ালৈ আহি এই বস্তুখিনিনো আসলতে কি এই সম্পর্কে অধ্যয়ন কৰা আমাৰ দৃষ্টিগোচৰ হোৱা নাই People flock in droves to Pobitora, popular for its wildlife and also as a picnic spot. They will enjoy and leave heaps of garbage around. But hardly anyone stops to take a look at what lies inside this building, located just across the road and built at the initiative of some locals. This is where we got the first glimpse of the legendary manuscripts of magic, over 50 of them. Mayong Sangrahalaya aru Gobeshona Kendra joriyote ami ei mantra puthi bilak sangrah koribole chesta korisu jate I lupto pai na jay. Eto hasipatot likha ase. Mayongor bibhinno ghoror etiao tene dhoronor hasipator mantra puthi bohu khonchito hoi ase. National Manuscript Missionor joriyote Sangrahalaya kolakhetror মাধ্যমত আমি এই মন্ত্রপুথিবিলাক সংগ্রহ কৰি তাক ডিজিটাইজ কৰিছো আৰু ইয়াক মেডিকেটেড কৰি ধুনীয়াকৈ বাইন্ডিং কৰা হৈছে গোটেইবিলাক যাতে ই ইয়াৰ আয়ুস বাঢ়ে এইটো কাইথেলি লিপিত লিখা আছে কাইথেলি লিপি অসমীয়া লিপিৰ চাৰিটা লিপিৰ ভিতৰতে এটা উল্লেখযোগ্য লিপি আজিকালিতো খাচীপাতৰ ব্যৱহাৰ নাইকিয়া হৈ গৈছে গতিকে এই মন্ত্রবিলাকৰ বহুতৰ ঘৰত এনেকুৱা মানে এইবিলাক খাই পেলাইছে পোকে খাইছে ইন্দুৰে খাইছে তেনেকুৱা ধৰণৰ বহুত মন্ত্রপুথি আছে যিবিলাক আমি ইতিমধ্যে সংগ্ৰহ কৰাৰ চেষ্টা চলাই আছো এই মন্ত্রপুথিখন চাওক এইখন এখন অতি গুৰুত্বপূৰ্ণ মন্ত্রপুথি এইকাৰণেই যে ইয়াক এইটো কাল্লাম মন্ত্ৰ ইয়াত লিখা আছে কাল্লাম মন্ত্ৰ কাল্লাম মন্ত্ৰ সাধাৰণতে অতি এইটো আৰবী বা যিটো নেকি আৰবী ভাষাত লিখা হয় কিন্তু ইয়াৰ লিপিবিলাক অসমীয়া লিপি কাইথেলি লিপি এই মন্ত্ৰপুথি সাধাৰণতে খুব বেয়া কামত ব্যৱহাৰ কৰা হয় মানুহৰ অপকাৰ সাধন কৰিবৰ কাৰণে এনেকুৱা মন্ত্ৰপুথিবিলাক এতিয়াও মায়ঙত বিভিন্ন ঘৰে ঘৰে সংগৃহীত হৈ আছে আৰু সেই সংগৃহীত মন্ত্ৰসমূহৰ দ্বাৰা তেওঁলোকে এতিয়াও ৰোগ চিকিৎসা কৰি থকাৰ পৰম্পৰা অব্যাহত আছে চৰকাৰীভাৱে কেৱল ঘৰটোৱে পাইছিলোঁ আৰু তাত বাহিৰে আন একো সুবিধা পোৱা নাই কিন্তু ব্যক্তিগত প্ৰচেষ্টাত আমি যিমানখিনি পাৰিছোঁ যিমান সুৰক্ষিতভাৱে ৰাখিব লাগিছিল সিমানখিনি পৰা নাই আমি এই মায়ং সংগ্ৰহালয় আৰু গৱেষণা কেন্দ্ৰৰ জৰিয়তে এই গোটেই বস্তুখিনি যিমান পাৰোঁ পাঠোদ্ধাৰ কৰিবলৈ প্ৰয়াস কৰা হৈছে কিন্তু এইটো অল্ড আসামী স্ক্ৰিপ্ট বহুত পুৰণা অসমীয়া লিপি আছে বহুতৰ পাঠোদ্ধাৰ আমি এতিয়াও কৰিব পৰা নাই
কিন্তু গুৱাহাটী শংকৰদেৱ কলাক্ষেত্ৰৰ স্ক্ৰিপ্টৰ এগৰাকী স্পেচিয়েলিষ্ট আছে ডক্টৰ কেশৱানন্দ দেৱগোস্বামী। ডক্টৰ কেশৱানন্দ দেৱগোস্বামী ছাৰে ইয়াৰ প্ৰায়ভাগৰে পাঠোদ্ধাৰ কৰিছে আৰু সেই পাঠোদ্ধাৰ কৰা পাঠখিনি তেওঁৰ হাতত সংগৃহীত হৈ আছে। আমি প্ৰয়োজন সাপেক্ষে তেওঁৰ পৰা সেইখিনি সংগ্ৰহ কৰিব পাৰিম। Ignorance, fear of misuse, and failure to cope with strict ritualistic regimes are said to be among the reasons why many of the books were thrown away in the waters of Brahmaputra or into funeral pyres when magicians died in the past. Many are said to have been washed away by the floods, and quite a few got stolen. But that has not lessened the myths. Hajarika took us to senior citizens and retired school teachers Dipon Chandranath and Ramesh Chandranath, who have written books on magical feats they had seen as children. Sir, ami apunar usole ahilu apunar obhiggota jotheshto ase mayangote jonmo labh kora mayangote apunar jibon tu otibahito kora ejon byakti hisabe ei tantra mantra somporke apunar obhiggota proprokkho kimba porokkho tenika dhoroner obhiggota somporke amak okonman কওকচোন। কিছু তন্ত্ৰমন্ত্ৰ আমি দেখিছোঁ আমাৰ জীৱনতে, যেনে বাঘ বান্ধা মন্ত্ৰ, বাঘমাৰা মন্ত্ৰ, তাৰমানে বাঘ বান্ধা মন্ত্ৰ, আকৌ উৰণ মন্ত্ৰ, আৰু লুকি মন্ত্ৰ, মালশ্ৰম মন্ত্ৰ, আমাৰ ৰজা মায়ঙতে মহিৰাম বেজ, এনে মাতাৰ নাম চোৰা বেজ, চোৰা বেজ। 1960 চনৰ ঘটনা, ইফালে তেতেলিগুৰি নামৰ এখন গাঁও আছে ব্ৰহ্মপুত্ৰ পাৰত, তাতে এজনী বাঘিনী মন্ত্ৰৰ দ্বাৰা বন্ধ কৰা হৈছিল হাবিৰ মাজত। বেজজন আছিল মহিৰাম ওজা, গাঁৱৰ মানুহে গাখীৰ আটা বুলিহে মাতে। মোৰ মায়ঙৰ বেজ আৰু ৰোমাঞ্চকৰ ঘেজালি এখন কিতাপত দিয়া আছে। সেইটো বেজে কিন্তু এই বাঘ মৰা 3-4 দিন ধৰি তেওঁ পানী এটুপিও নাখায়, তাৰমানে অনাহাৰে থাকি পেলাই ঘৰখনক বান্ধনি এটা দি যায় যাতে কোনো অপকাৰ সাধন নহয় ঘৰখনৰ পৰিয়ালৰ। শুনাখিনি বহুত, কিন্তু দেখাখিনি অলপ কম হ'ব আৰু। তাতে তেতেলিগুৰি বাঘিনী বুলি এটা কাহিনী দেখিলোঁ, মায়ে ৰাজ্য মায়ঙৰ কাহিনী। এইটো কাহিনীটো লগাব লিখিব লগা হ'ল, মন্ত্ৰটো লিখিলেইতো নহয়। মন্ত্ৰটো আছিল শ্ৰীকৃষ্ণাই নম গুৰু ধনন্তৰীয়ে নম ব্ৰহ্মা বিষ্ণু তুমি হৈবা সাক্ষী। তাৰপিছতে এইটো এই বাঘচংটোত বাধাৰ পিছত আকৌ বিষ বান মাৰি থৈ দিব যাতে মানে বিষত লৰচৰ কৰিব নোৱাৰে, তাৰপৰা ওলাই বাহিৰলৈ যাব নোৱাৰে, সেইটো বিষ বান। মাজত এই গাইছোঁ তোমাৰ গোটেইখিনি তুলি দিব নোৱাৰি, ইয়াৰ নিয়ম নীতি মাজেদি মানে মন্ত্ৰ পোত নকৰিলে মন্ত্ৰ কাম নিদিব নহয়। নিজৰ চকুৰে দেখাৰ ভিতৰত সেইটো মালশ্ৰম, মালশ্ৰম কয়, এজন মানুহকো হতাব নোৱাৰে, তেতিয়া 100 মানুহক তেওঁ হৰুৱাই দিব পাৰে। আৰু এটা উৰণ মন্ত্ৰ আছিল আমাৰ দদাই আছিল, মানে আমাৰ খুৰাদেউৰ, মন্ত্ৰটো পাঠ কৰি গ'লে 3 ঘণ্টাৰ বাট 1 ঘণ্টাতে যাব পাৰি। আৰু মায়ং অঞ্চলত বহুতো আৰু বেজ আছিল, পিতুলা বেজ আৰু লক্ষী বেজ, তেনেকৈ আৰু বহুত বেজ আছিল। এতিয়া তেনেকুৱা ধৰণৰ মন্ত্ৰ আৰু নাই। যিমানবিলাক কুমন্ত্ৰ আছিল ৰাইজৰ সাৱত পৰি পেলাই সেইবিলাক কুমন্ত্ৰ পানীত উটাই দিছিল বা জুইত পুৰি পেলাইছিল। মন্ত্ৰবিলাক ৰাখিব গ'লে তেওঁলোকৰ মানে নিয়ম নীতিৰ কথা থাকেতো, নিয়ম নীতিবিলাক পালন কৰা মানুহ আজিৰ দিনত আৰু নাইকিয়া হ'ল। পেলাই দিয়া বুলি কয়, পুৰি পেলোৱা বুলি কয়, আছেনে নাই নাজানো, কিছুমানৰ ঘৰত আছে, স্বীকাৰ নকৰে। উই অলছো মেট দি লেজেণ্ডেৰী চোৰা বেজেজ গ্ৰেণ্ডছন হেমনাথ। আগৰ সাঁচিপিঠা এইবিলাক একো নাই, চব পুৰি পেলালোঁ,
একদম জাপ জাপ আছিল, এনেকুৱা জাপ জাপ আছিল। মানুহটো ঢুকাল যেতিয়া এতিয়া একেবাৰে ৰাখি কি কৰিব, দিলোঁ আমি চিনি যেন নাপাওঁ যেতিয়া পুৰিয়াই পেলালোঁ। এইটো বস্তু বৰ বেয়া বস্তু আপোনাৰ, এইখিনি আমাৰ থান এখন আছে নহয় ভগৱতী থান বুলি কয়, মাহে মাহে তাত পূজা দিব লাগে। শিকিব হ'লে শিকিব মানে আমি শিকাৰ কাৰণে তাত পূজা দিব লাগে, এযোৰ এযোৰ বগা পাৰ দিব লাগে, কেঁচা ভোগ দিব লাগে, মাহে মাহে দি থাকিব লাগিব। আমাৰ ইয়াতে গাঁৱতে ল'ৰা এজন আছে পুষ্পৰাম নাথ, তেওঁৰ বাপেক আছিল শুনা কথা, এইটো মই প্ৰমাণ পোৱা নাই, দেখা নাই, কিন্তু শুনা কথা তেওঁৰ বাপেকে মানুহ মৰা পৰ্যন্ত মন্ত্ৰ জানিছিল, সাপে কামোৰা মন্ত্ৰটো আমাৰ ইয়াত এতিয়াও আছে, কঁকালৰ বিষ ঝাৰা মন্ত্ৰও আছে, সেইবিলাক মন্ত্ৰও আছে। বিজ্ঞানসন্মতভাৱে ইয়াৰ ৰিচাৰ্চ হ'ব লাগে, গৱেষণা হ'ব লাগে, সেইটো আমি বিচাৰোঁ। Mayong was once upon a time a kingdom, its ruling clan claiming its lineage from Mahabharata famed Ghatotkach, the son of the mighty Bhim, the second of the Pandavas. It is under the Mayong rulers that practice of magic is believed to have flourished. We met Toronikanta Hingho, the current and the 40th king of Mayong, a king only ritualistically and a school teacher by profession, first at the local market. Later, we also met the queen, the prince and the princess at their home. এতিয়া যিটো তন্ত্ৰমন্ত্ৰ দেশ বুলি কয় মায়াং, কিন্তু এতিয়া ক্ৰমান্বয়ে কিংবদন্তীত পৰিণত হোৱাৰ নিচিনা হৈছে। কিন্তু এসময়ত যে তেনেকুৱাবিলাক মন্ত্ৰ প্ৰসিদ্ধ আছিলে মায়াং, সেইটো কথা কিন্তু বহুত প্ৰমাণ পোৱা যায়। আৰু যিবিলাক মানুহ মই নিজে বেজ হিচাপে বা তেনেকৈ মন্ত্ৰ কৰিব পৰা মানুহ তেনেকৈ দেখিছিলোঁ, সেইবিলাক সাধাৰণতে এতিয়া প্ৰায় মৃত্যুৱে হৈছে। সংৰক্ষণৰ কাৰণে আমি মিউজিয়ামলৈ নিবৰ কাৰণে প্ৰচেষ্টা চলাই আছোঁ, তেওঁলোকে কিন্তু এৰি দিব নোখোজে বস্তুবিলাক, সেইকাৰণে আমি পাৰিলে তেওঁলোকক খৰচো এটা দিওঁ বা এইখিনি লওক তথাপি দিয়ক এই আমাৰ মন্ত্ৰগুটিখিনি, কিন্তু তেওঁলোকে মানে সেইটোও নামানে, গতিকে তেওঁলোকে এৰি দিব বিচৰা নাই। তথাপি আমি চেষ্টা কিন্তু এৰি দিয়া নাই, পৰিয়ালৰ কোনেও নিশিকিলে, যে ককায়ে শেষ বুলি ক'ব পাৰি তন্ত্ৰমন্ত্ৰৰ ক্ষেত্ৰত, গতিকে ককায়ে যিয়ে বিভিন্ন ধৰণৰ তন্ত্ৰমন্ত্ৰ জানিছিলে, দেৱ দেৱতা বা তেনেকুৱা চলন্ত গাড়ী তেওঁ টানি ৰাখিব পাৰে এনেকুৱা ধৰণৰ মন্ত্ৰ আছিলে। তাৰপিছতে মালচম বুলি এটা আছিলে, সেইটো মানে মন্ত্ৰটো মাৰিলে যেতিয়া জপ কৰি ল'ব নিজে 100 মানুহক বল পায় তেওঁ নিজেই, তেতিয়া মানুহে ক্ৰমান্বয়ে সভ্যতাৰ পিনলৈ আগবাঢ়িলে। এইবিলাক বেয়া কাম বুলি কয় আৰু বেজবিলাক শিকিব ইচ্ছা কৰিলে বেজবিলাক এইবিলাক নাপায় আৰু, আজিকালি শিকিব নালাগে তহঁতে এইবুলি মানে এইবিলাক আৰু লাহে লাহে বাদ পৰিল আৰু তেনেকৈ। Despite the fading magic, it is such legends that have continued to attract many from outside in their quest for magic. Aaye the pehle Kamru, pehle hum log sunte the ki Kamru hamara jila mein jadugar ilaka hai, to jadu ki sikhe ke khayal se main aaya tha, usme do tha hamare sath bengali aaye the, hum log pachhi bengal se chala jadu sikhne ke khayal se, wahan se aakar kamakhya pahunche, कमख्या से हम चले गए ग्वालपाड़ा, ग्वालपाड़ा से हम यहाँ आए। जादू तो हम लोग को अब नहीं चाहिए, लेकिन हमारे गुरुदेव से भेंट हुई तो हम गुरुदेव से कहे कि हमारा मुक्ति की रास्ता चाहिए, हमारे गुरुदेव ने मुक्ति की रास्ता कहे कि हमें देंगे, तब उन्हीं से हम उनको उन्हीं दिन से गुरुदेव माने, क्योंकि हम इसे चाह छोड़ दिया कि हमारा यही मुक्ति की रास्ता हमारा अच्छा लगा। जादू से हम बाबा ही उठ सकते, लेकिन हम कुछ कर नहीं पाएंगे। बहुत से साधु आते हैं, दिल्ली से आते हैं, अयोध्या से आते हैं, हर जगह से साधु पहुँचते रहते हैं, 90% जादू के चक्कर में आते हैं।
अच्छा और कोई ऐसे आते हैं साधु की हमारा यहाँ जड़ी बूटी के साल में 1000 साधु से कम नहीं आते हैं हमारे पास। हम आए में कहाँ बहुत से कोई हल मार रहे हैं, कोई कुदाल मार रहे हैं, साधु बनकर दाढ़ी कटा कर ऐसा करते हैं। But are there any magic practitioners left now in Mayong, where legend has it that every second person was a magician once upon a time? Or are those who claim to know magic just faith healers? Or is it only make-believe? Aji Novoprajanmor majot mantror bishwas ase ne nai hei kotha khar khudile teolukor monot khodai eta kothai ahe je kunubai bishwas অবিশ্বাসৰ এটা দুদুল্যমান অৱস্থাত থাকে। ইয়াৰ এতিয়া সমস্যা হৈছে মন্ত্ৰ বোলা বস্তুটো আটাইতকৈ ডাঙৰ কথা হ'ল এই বিশ্বাসেই আটাইতকৈ ডাঙৰ বস্তু আৰু আমাৰ মন্ত্ৰটো আছে বিশ্বাসে মিলয় হৰি। গতিকে যদিহে বিশ্বাস কৰা নাযায় তেতিয়াহ'লে মন্ত্ৰটোত বিশ্বাস নাই। এতিয়া পৃথিৱীত আজি এনেকুৱা কিছুমান বস্তু আছে যিবিলাক বস্তু আজিলৈকে পৃথিৱীত উদ্ধাৰ হোৱা নাই বা বিশ্বাসযোগ্যতা আনিব পৰা নাই, কিয়নো তার কোনো বৈজ্ঞানিক ভিত্তি এতিয়ালৈকে উলুৱাই নাই। আজি দক্ষিণ আমেরিকার মায়ন সভ্যতা কেতিয়াৰ আছিল, কোনে কৰিছিল, কেনে ধৰণৰ আছিল, সেই সম্পর্কে এতিয়াও তার কোনো তথ্য বিচাৰি পোৱা নাই। মায়ঙৰ অতি প্ৰাচীন কালত এনেকুৱা কিছুমান অবিশ্বাস্য যেন লগা কথা আছে যিবিলাক এতিয়াও মায়ঙৰ বহু বৰ্ষীয়ান লোক আছে যিসকলে তেওঁলোকে দেখা পাইছিল, ক'ব পাৰিছিল। যেনে ধৰক এহাল দমৰা মহ এজন মানুহে কান্ধেৰে ভাৰ বৈ অনাটো সম্ভৱ নহয়, কিন্তু মন্ত্ৰৰ বলেৰে, এইটো মালচৰম মন্ত্ৰ বুলি কয়, মালচৰম মন্ত্ৰৰ বলেৰে তেওঁৰ শক্তি ইমান বৃদ্ধি কৰিছিল যাৰ ফলত নেকি এহাল ধমৰা গৰু কান্ধেৰে ভাৰ বৈ আনিব পাৰিছিল। এনেধৰণৰ মানে অবিশ্বাস্য যেন লগা বহু কাহিনী আছে যিবিলাক কাহিনী আজিৰ বিজ্ঞানে হয়তো তাক তাৰ নিশ্চিতি বিচাৰি নাপাব। উই মেট ছেভৰেল লোকেলছ হু ছেড দে প্ৰেক্টিচ ছাম ফৰ্ম অফ মেজিক অৰ আদাৰ, বাট অলমষ্ট ন' ওৱান ৱাজ ৰেডি টু শ্ব' এনিথিং অন কেমেৰা। Milaram Nath and Tulon Nath, both farmers, are among the few new generation practitioners. Tantra mantra sadhana alok koru nokora nahoy e deuta dhukua pisor he tamane moi etot loman gurto dilu tamane ama burai bhal bhal okhut ketamon disil burat hukuar pisot mane ekhini moi koribologia hol ekhete mane bahut kiba kibi janisil কুমন্ত্ৰও জানিছিল কিবা ভালো জানিছিল, কিন্তু মই সেইবিলাক কুমন্ত্ৰৰ বিষয়ে একোৱে ৰখা নাই। সংৰক্ষণ কৰিবই লাগে, সংৰক্ষণ কৰিলেহে বস্তুটো থাকিব আমাৰ হাতত, আৰু আমাৰ হাতত থাকিলে দুই চাৰিজন মানুহে ধৰক বস্তুটো গোটাই কৰি ৰাখিলে বিচাৰিলে দিব পাৰোঁ। মোৰ হাতত বিশেষ যিটো বস্তু আছে মই বাহিৰা মানুহক কেতিয়াও নিদিওঁ। এইটো ধৰক বাহিৰা মানুহে কিয় নিব লাগে, আমাৰ গাঁৱত কিছুমান এতিয়াও শিকিবলগীয়া মানুহ আছে, ডেকায়ে হওক বুঢ়াই হওক বা মাইকীয়ে হওক মতায়ে হওক কিছুমান শিকিবলগীয়া মানুহ আছে, তেখেতলোকে শিকক, আমাৰ পৰা বেলেগলৈ বস্তুটো যাব নালাগে। তন্ত্ৰ মন্ত্ৰ মানে এইটো আমাৰ দেউতাই দিয়া বস্তু, ঔষধি বস্তু আছে বেছি, কিছু শিকিছোঁ কিছু শিকিব পৰা নাই, আছে বহুত লিখা সাঁচিপাতৰ পৰা অসমীয়াত লিখা হৈছে, বহীখন আছে ঘৰতে কিন্তু মুখস্থ কৰিব পৰা নাই, কিছু পাইছোঁ। আচ্ছা, আমি গম পাইছিলোঁ তোমাৰ দেউতা নাৰিয়ানাথে এই বিশেষকৈ আগৰ দিনত মানে বাৰিষা চিকাৰ কৰিবলৈ যাওঁতে আগত যদি নাও যায় সেই নাও বুৰাই দিছিল ইয়াত তেওঁ থকা নাওখনৰ বুকুত গুৰি মাৰি। তেনেকুৱা মন্ত্ৰবিলাক আছে নে? এতিয়া সেইটো মন্ত্ৰ আছে, আছে মনত, আছে মনত নাই, মনত থকা নাই, সেইটো আছে। আগৰ দিনৰ বস্তুবিলাক বিশ্বাস আছে, আগবিলাক বিশ্বাস কৰিবই লাগিব, তাৰমানে বাহিৰা মানে ধৰক এইটো বস্তুটো গাঁৱৰ ভিতৰত থাকিলে ভাল, মানে দেউতা কোৱা হিচাপত দুজনৰ বাহিৰে দুজনৰ পৰা তিনিজনলৈ দিলে মন্ত্ৰটো একো কামত নাখাতে। এতিয়া মই ধৰক বৃদ্ধ হৈ আহিছোঁ নহয়, মই আৰু এজনক শিকাই দিব পাৰোঁ, তাৰপিছত তৃতীয়জনক দিব নোৱাৰি। তন্ত্ৰমন্ত্ৰৰ ওপৰত যুৱক হিচাপে মোৰ প্ৰথম অৱস্থাত বিশ্বাস এটা নাছিল, কিন্তু তন্ত্ৰমন্ত্ৰৰ যিটো এই ব্যৱস্থাটোৰ প্ৰতি মই আকৃষ্ট হ'লোঁ যেতিয়া মই নিজেই এই বিষয়টোত সোমাই পৰিলোঁ, তেতিয়া অনুভৱ কৰিলোঁ যে এই তন্ত্ৰমন্ত্ৰৰ নিশ্চয় কিবা এটা গুণ আছে, আৰু সেই গুণৰ আধাৰত মই প্ৰয়োজনীয় দুই চাৰিটা মন্ত্ৰ মই শিকিছোঁ আৰু সেইকেইটা ব্যৱহাৰ ঠায়ে ঠায়ে কৰোঁ।
কেতিয়াবা কামত লাগে কেতিয়াবা কাৰোবাৰ ক্ষেত্ৰত কামত নালাগে বুলিও ভাবোঁ দুই চাৰিটা অৱশ্যে মই বেয়া মন্ত্ৰ মানে কি কোনোবাই ধৰক ঔষধ কৰিলে কাটিব পৰা মন্ত্ৰটো মই শিকিছোঁ আৰু ঠিক মই নিজে বেয়া কৰিব পৰা মই মন্ত্ৰ শিকা নাই তেনেকুৱা কোনো মন্ত্ৰই মই শিকা নাই মোহিনী মন্ত্ৰটো জানো মনমোহিনী মন্ত্ৰটো ধৰক ক'ৰবাৰ কোনোবা এখন মিটিঙত এজন মানুহক বা কেতিয়াবা কিবা কাৰণত কোনোবা এজন মানুহক একচাম মানুহে কিবা বেয়া পায় খেদি মাৰিবলৈ উদ্যত হৈ আহে আৰু সেই সময়ত নিজকে প্ৰতিৰক্ষাৰ কাৰণে মনমোহিনী মন্ত্ৰটো জানো তেওঁৰ ওচৰ পালে একো কৰিব নোৱাৰে আৰু তেওঁৰ মুখৰ ফালে চালে মানুহবোৰ অট'মেটিকেলি তেওঁলোকৰ খং নাইকিয়া হৈ যায় তেনেকুৱা মন্ত্ৰটো মই জানো মন্ত্ৰ পুথিবোৰ যদি সংৰক্ষিত কৰা নাযায় তেতিয়া অদূৰ ভৱিষ্যতে মায়াং শব্দটো মায়াং যে যাদুৰ দেশ বুলি বিখ্যাত আছিল এই বিষয়টো হয়তো নাইকিয়া হৈ যাব এটা সময়ত গতিকে মন্ত্ৰৰ যিখিনি আমাৰ সাঁচি পাতৰেই হওক বা ব্যৱহাৰিক আমাৰ যিবোৰ লিখিত ৰূপত আছে এইবোৰ সংৰক্ষণ কৰি সংগ্ৰহালয়ত ইয়াৰনো অস্তিত্ব কি এইবোৰনো কেনেদৰে সৃষ্টি হ'ল আৰু ইয়াৰ এই অস্তিত্বটোত গৱেষণা কৰাৰ প্ৰয়োজন বোধ কৰোঁ ফণীধৰ নাথ ইজ এ পাৰ্ট টাইম ফাৰ্মাৰ পাৰ্ট টাইম মেচন হি ইজ অলছ' নোন এজ এ বেজ ওৱান হু চেজ কেন কেচ এ থিফ উইথ হিজ মন্ত্ৰাজ and can treat several diseases with the help of incantations and herbs. শুনিছে আপোনালোকে যে মায়ঙলৈ আহিলে ভেড়া বনাই ৰাখে আকৌ সাধাৰণতে এতিয়াও মায়ঙত আহিব ভয় কৰে এই বহিব দিলে বোলে আলহী ঘৰত গ'লে বোলে কথা বতৰা পাতি তেওঁ যেতিয়া নেকি বিদায় ল'ব কঠিত পীড়াখন বা চকীখন লাগি আহে এতিয়াও আছে মই জানো কিন্তু মই নকৰোঁ কিছুমান মন্ত্ৰ আছে কি অকল মন্ত্ৰৰ দ্বাৰা কাম হয় কিছুমান মন্ত্ৰ আৰু গছৰ শিপা ছালৰ লগত সংযোগ থাকে দুইটা মিলি লৈ কামটো কৰিব লাগে কৰ্ণাটক হাৰিয়ানা কলিকতা বোম্বেই এনেকুৱা পৰ্যন্তকে মানুহ মোৰ এই ঘৰত আহিছে তন্ত্ৰ মন্ত্ৰৰ কথাটো হ'ল কি টকাক লোভ কৰিলে কিন্তু কামত নাহে ডক্টৰে এই তন্ত্ৰ মন্ত্ৰ জনা মানুহক বিশ্বাস নকৰে তন্ত্ৰৰ কথাটো বিশ্বাস নকৰে কিন্তু এটা কথা আগৰ দিনত এতিয়াহে ডক্টৰ হৈছে আগতেতো ডক্টৰ নাই এই গছ লতা পাত শিপাৰ দ্বাৰাতো বেমাৰবিলাক নিৰাময় কৰিছিল কুমন্ত্ৰ বহুত পাইছোঁ কিন্তু মই হাত জোৰ কৰি কওঁ মোক সেইবিলাক বিষয়ে নক'বই মই নাজানো কাৰণ নকৰিলে জানা কথাটো কৈ লাভটো নাই গতিকে মই নেজানো বুলিয়ে কওঁ তন্ত্ৰ মন্ত্ৰ যাদু বহুত বেলেগ বেলেগ বস্তু আছে ভেলেকি যিবিলাকে ভেলেকি দেখুৱাব তন্ত্ৰ কিছুমান বস্তু দেখুৱাব পাৰে তেওঁলোকে দেখুৱাব পাৰে অকস্মাত দেখুৱাব পাৰে কিন্তু মন্ত্ৰ বোলা বস্তুটো দেখুৱাব নকৰা কাম মন্ত্ৰই তাক লৈ যাবগৈ বাতিটো য'তে যাব বাতিটো লৈ যাবগৈ এইটো তাৰমানে শিপাটো মানুহজনৰ তোলা ৰাখি মানুহৰ লগত ইয়াৰ সংযোগ আছে শিপা আছে এইটো গছৰ শিপা তেওঁ যেতিয়া নেকি এনেকুৱা হাত চালন কৰা হ'ব বা বাতি চালন কৰা হ'ব তেতিয়া তেওঁ জুই পানী একো নাচাব তেওঁ গৈয়ে থাকিব যিজন মানুহক ধৰিবৰ কাৰণে সেই মানুহজনৰ গা লৈ যাব বেত চালনটো একেই কাম বেত চালনটো বেতডাল লোৱাৰ লগে লগে দৌৰ মাৰিব বাইকে তাৰপিছত দৌৰি থাকিব লাগিব কিন্তু খালী মানুহে তাক হেৰি কৰিব নোৱাৰিব এই হাত যেনেকৈ চলি যাব হাত চলি আহি বেতত ধৰি ল'ব গম পাইছে নাই ধৰাৰ লগে লগে বেত আৰু ৰাখিব নোৱাৰে আগচাইডেতো মানুহ যাব আহিবই নোৱাৰে পিছচাইডৰ পৰা মানুহ ৰাখিব ধৰিব লাগিব এইফালে মোৰ মানে শাৰীত বেয়া আছে নহয় দুৰ্বল আছোঁ মই মানুহ বেতত বিৰাট কষ্ট আছেতো Nath took the help of Ramesh Das, a Tula Lagna born as he is required, to perform a few of his incantations. But Das was a reluctant participant as he said he was not keeping well. ছাত
কিন্তু এতিয়া ধরো আপনি এনেক ধরো দেখালে আমাকে দেখালে বেলেগ মানুষকে দেখাইছে এই আপনার মহোৎসব সবত মাটি চালান এনেকা মানুষ পাইছে নাকি যিয়ে কইছে এই মানে বিশ্বাসযোগ্য নয় এই নিজেই চলাই দিছে হাতে দিয়ে নহয় তেওঁলোক কওঁ যে আপনি আহক যিয়ে হেনেকুৱা প্রশ্ন নকৰা মানুহ নাই প্রশ্ন করা মানুহ আছে প্রশ্ন করে ঠিকই আছে তেওঁ নালাগে আপনি আহক আপনার দ্বারা মই কাম যাব কিন্তু যদি তুলা রাখি নয় ধর মানে কলো ধর এই মানে বিশ্বাস করা নাই মোট রাখি তুলা নহয় এটা মানে মোক আপনি মানে প্রতিয়ন মানে মই বিশ্বাস করবর কারণে কিনা উপায় আছে নাকি আপনার বিশ্বাস করবর কারণে উপায় নাই যদি এই রমেশ আমার গাঁর মানুষ নয় বা আমার ওসর মানুষ নয় আপনি আনক আপনার আপনার ঘর যতই নহক আর যে আপনার ঘর দিল্লিতে হোক যদি গর্ভ তোলা রাখি হয় তেতিয়া লৈ আহক তেতিয়া প্রমাণটো পাব সেই কারণে মই কোনোবা মানুহে চালে চাব খুঁজিলে মই কওঁ ইয়াত মানুহ নাই কারণ কব যে তেওঁ শিকাই বুঝাই লৈছে তেওঁ যি অকমে কৰিব দিব তেনেকে কৰিব গতিকে আপোনাৰ জাগাৰ মানুহ লৈ আহক তিলক হাজৰিকা আ স্কুল টিচাৰ ইজ এনাদাৰ প্ৰেক্টিচনাৰ অফ মেজিক and herbal medicinal treatment. His claim to fame, snake bite therapy. এটো মোৰ বহুত দিনৰ দেউতাহঁতৰ দিনৰ পৰাই আছে হাঁচি পাতৰ নাই কিন্তু আগৰ এয়া পুৰণা পুৰণা আছে লিখি থোৱা এইবিলাক বহুত দিনৰ পুৰণা আমাৰ একেবাৰে আটা পিতা দিনৰ পৰা একদম আগৰ পৰা চলি আহিছে এইবিলাক ইয়াতে আগৰ এইবিলাক যেতিয়া বেংগলী ভাষা চলি আছিল তেতিয়া সেইবিলাক চিটা নামজাৰি বহীতে এয়া মানে কেতিয়া কাগজৰ খুব নাটনি আছিল মুখস্থই আছে বহুত মনটো মুখস্থ আছে ইয়াতে মুখস্থ আছে তাৰপিছত আকৌ নিজেও মই বহুত লিখি লিখি লৈছোঁ এইটো সৰ্প চিকিৎসাৰ বিষয়ে ইয়াতে মোৰ গোটেইখিনি সৰ্প চিকিৎসা তাতে ভালকৈ বনাম মই গোটেই সৰ্প চিকিৎসাৰ বিষয়টো ইয়াতে আছে মন্ত্ৰ বস্তুটো হৈছে এইটো এনেকৈ য'তে ত'তে লিখি থোৱা বা যাকে তাকে হেৰি কৰা বস্তু নহয় এইটো গুৰ ধৰি লোৱা বস্তু আৰু নীতি নিয়ম গোটেইবিলাক আছে দিব লাগিব সেই গুৰ ধৰি ল'ব লাগিব তাহে ইয়াৰ কাম সৰ্পটো মই নিস্বাৰ্থ হিচাপে কৰোঁ সৰ্পনংখনৰ সেইটো মোৰ নিচে তাৰ উপৰিও মই অন্যবিলাক বশীকৰণ আকৰ্ষণ মোহনি ধৰক বশী এনেকুৱা কৰোঁ আৰু কিবা কিনি বাঁহযোৰা মন্ত্ৰ এটা মই দিওঁ সেইটো আপোনালোকে ক'ৰবাত দেখিছে নে ক'ব নোৱাৰোঁ সেই মন্ত্ৰ এটা আছে আপোনাৰ বিষ বা চুৰ ধৰে তাৰ দ্বাৰা বাঁহডোডাল এনেকৈ কাটি লৈ নিয়ম আছে নিয়মমতে বাঁহডোডাল ফালি ল'ব লাগে লৈ দুজনক এনেকৈ ধৰি থাকক মাজত এন্দ্ৰমাটি দি জাৰি থাকক সেই চুম্বকে এনেকৈ অনা দি বাঁহডোডাল আনি এনেকৈ লগ লগাই ইট ৱাজ হাজৰিকা হু শ্ব'ড আছ সামথিং কুৱাইট ইণ্টাৰেষ্টিং এণ্ড লজিক ডিফাইং মানে গাঠিয়ে গাঠিয়ে ফালিব লাগে পাৱতিকে নল্লা চামাইকে লাগ চুনা দি আৰু পা বতাকে ইন্দ্ৰমাটি জাৰু ঈশ্বৰ মহাগৌৰা পাৱতিকে নল্লা চামাইকে লাগ দিয়া ৰূপা বৰ্তাকে ইন্দ্ৰ মাটি জাৰু ঈশ্বৰ মহাগৌৰা পাৱতীকে নুনা চামাইকে লাগ ৰূপা বতা চুনা দিয়া ৰূপা বতাকে ইন্দ্ৰ মাটি জাৰু ঈশ্বৰ মহাগৌৰা পাৱতীকে নুনা চামাইকে লাগ বতাকে ইন্দ্ৰ মাটি জাৰু ঈশ্বৰ মহাগৌৰা পাৱতীকে নুনা চামাইকে লাগ হ'ব দে এটা মানে এই বস্তুটো লোৱাটো এটা আৰু ধৰক এটা থালি লগোৱা ব্যৱহাৰ কৰোঁ এইটো আপোনাৰ বিষ থাকিলে আৰু সাপত এইটো আচলতে সাপতে মই বেছি ব্যৱহাৰ কৰোঁ এইবিলাক এইটো মানে পিঠিত থালি লগাই দিওঁ ছুটি ময়ো এপ্লিকেশ্যন লিখিম শ্ৰীকৃষ্ণ নম আসমান কথক জমিল পূৰ্ণ মধ্য মৌলী ভাইৰ কুজ্ঞান কুমন্ত ফুটাই দানযোগ নালাৰ গুণ তবৰ্তাক আল লাগে তালে মৰ ধন্দ এই কথ কথা দিয়ে ৰোগীৰ কাপি কৰি বন্ধ যদি এই বন্ধ যাতে মা কালী মন্দ চিন বুঝতে পাৰে কাংচ কাংচ পৰিকাংশ বিষ পৰিছে বিষলে কাক কাংচকে দৰে কাংচ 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 পৰিকাংশ বিষ পৰিছে বিষলে কাক কাংচকে দৰে কাংচ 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 পৰিকাংশ বিষ পৰিছে বিষলে কাক কাংচকে দৰে কাংচ
এটা বস্তা লৈ আছে না এই বস্তাটা লৈছ নাই কাঙ্গল পুরো বস্তাখন দে না এটা ফ্রিজ এটা লাগি থাকে নেকি নক লাগি কিবা কি কি ফিল হইছে ফিল তেনে কি গুপি কিছু হোৱা নাই কিন্তু কিবা এটা মানে লাগি আছে আৰু সামথিং পানি আছে ও পানি থকা বুলি নক বাট মইতো কঁকালৰ বিষটো ক্লাছ লাইক এইট মানে আজিৰ পৰা ধৰক আঠ বছৰমান আগৰ পৰা ফিল কৰি আছে কণ্টিনিউ হৈ থাকে তো লাষ্ট থ্ৰী ডেইজ মানৰ পৰা ঠাণ্ডা বেছিকৈ পৰাৰ কাৰণে বিষটো অনুভৱ কৰিছিলোঁ আকৌ কিন্তু আজি তেনেকৈ ইমান বিষ অনুভৱ কৰি থকা নাছিলে কাৰণ এতিয়ালৈকে এতিয়া ইমান গম পোৱা নাই কিন্তু যেতিয়া লাগি আছিলে থালখন পিঠিত কিবা এটা শিৰশিৰণি এটা অনুভৱ কৰিছিলোঁ আৰু মানে হিটটো অনুভৱ কৰিছিলোঁ আৰু এই প্ৰেচাৰাইজ যোনটো মানে আৰু জেগাডোখৰ মানে কিবা এটা টানি থকা ভাৱ এটা হৈছিলে বাকী বিশেষ একো ক'ব নোৱাৰিম কাৰণ বিষটো আজি নাছিলে We tried to fix the plate again, but succeeded in only hurting Manoj. Now you have a complete black feeling. You have a good feeling to take it. We asked him about black magic, but like many others, he too claimed not to know any. Proper research, except for a couple of PhD theses, on the legends associated with Mayong and the visible proof in the form of manuscripts, inscriptions, and various living practitioners has still not happened. Even though the myths associated with the place have found space in modes of popular culture, for example, low-budget Assamese home video films. The continuing remoteness of Mayong
even though now it is more mental than physical, is what has kept alive the myths about the place and at the same time acted as a deterrent towards exploiting its tourism potential. The whole area, dotted with Hindu sculptures said to be dating back to between 8th and 11th century AD, still remains unexplored. Nothing exemplifies it better than Sonoka, a village which we had reached in search of more information about magic practitioners. Located in a small valley kept isolated by a bow-shaped hill range on one side and the mighty Brahmaputra on the other, Sonoka's residents, even 65 years after India's independence, can reach the outside world by a trek by this route. And during the monsoons, when part of this trek goes under the waters of Brahmaputra, the only way to reach this village is to trek across the hills or by a boat from the riverside. Still without a power connection, Sonoka is to the rest of Mayong what Mayong is to the rest of the world: remote, isolated. But according to Utpal Nath, the local college lecturer who is doing a PhD on Mayong's traditional medicine and its economic potential, this is what can work to the advantage of Mayong in its quest for better visibility before the outside world. কিন্তু ইয়াৰ লগতে আমাৰ এই অঞ্চলটোত প্ৰত্নতাত্ত্বিক সমলৰ যথেষ্ট আছে, সাংস্কৃতিক সমলো যথেষ্ট আছে আৰু ঐতিহাসিক দিশতো অঞ্চলটোৰ এটা সমৃদ্ধিশালী এটা ইতিহাস আছে অঞ্চলটোৰ। আমি সম্পদবোৰ সংৰক্ষণ হোৱা বিচাৰোঁ আৰু ইয়াৰ বিজ্ঞান সম্পদ সংৰক্ষণৰ কাৰণে আমি সকলোৰে সহায় হাত বিচাৰোঁ। এতিয়ালৈ ৱাইল্ড লাইফ টুৰিজিমে অঞ্চলটোত অকণমান এটা গতি লৈছে, কিন্তু এই ৱাইল্ড লাইফ টুৰিজিমক বাদ দিওঁ, পবিতৰা বাদ দিওঁ, অঞ্চলটোত পৰ্যটনৰ সমল কিন্তু যথেষ্ট আছে। সাংস্কৃতিক পৰ্যটনৰ ক্ষেত্ৰতো এটা উপযুক্ত স্থলী হ'ব পাৰে মায়ংখন, কাৰণ এতিয়াও ইয়াতে অসমখনত যিমানখিনি সংস্কৃতি আছে প্ৰায় সকলোখিনি সংস্কৃতি ইয়াত এতিয়াও মানে জীৱন্ত ৰূপত জীয়াই আছে। It is with this idea that a first ever Mayong Pobitra festival was organized in late 2011, showcasing Mayong's culture, heritage, and of course, 100-odd of its existing community of bears or magicians. It also brought out the ethnic diversity of the area: Assamese, Karbis, Garos, Nepalese, Bengalis, all coming out to participate in the festival. A combination of the mystery about the magical powers of Mayongians and the reality that exists in the form of stone inscriptions like this one, still not deciphered and considered to be Asia's longest, is what makes Mayong interesting. আমি প্ৰায় 1974 চনমানতে ইয়াক দেখিবলৈ পাইছিলোঁ। এইখিনিৰ পৰা আৰম্ভ হৈ একদম ইয়ালৈকে 3.85 মিটাৰ দীঘল। কিন্তু এইখিনিতে এটা কথা আছে, ইয়াত 3খন লিপি সংযুক্ত হৈ আছে, একেলগে আছে 3খন লিপি। এই লিপিখনৰ পাঠোদ্ধাৰ এতিয়ালৈকে হোৱা নাই, ইয়াৰ কাৰণে একাধিকবাৰ পাঠোদ্ধাৰ কৰিবৰ কাৰণে চেষ্টা চলোৱা হৈছে। ইয়াৰ পাঠ উদ্ধাৰ হ'লে নিশ্চয় মায়ঙীয়া সভ্যতাৰ এটা নতুন দিশ এটা উন্মোচিত হ'ব। The mystery is also sustained by places like this, where these weapons are worshipped by the locals. Archaeologists say these might have been used for human sacrifice in the past. পুথিৰ মানে বিষয়বস্তুৰ বিশেষত্ব যিটো, সেইটো হৈছে যে তন্ত্ৰ মন্ত্ৰ সম্পৰ্কীয় পুথিয়েই সৰহ। কেইখনো পুথিয়ে মোক বৰ মানে উৎসুকটো বৰকৈ বহালে। সেইকেইখন পুথিয়ে যে মন্ত্ৰই, কিন্তু ৰজাঘৰৰ মন্ত্ৰ, কিন্তু ৰজাঘৰত মুছলিম তন্ত্ৰ, তেওঁলোকে কিবা আল্লাহ কি দোহাই কিবা সেনেকুৱা নিচিনা কৈছে। সেইবোৰ হ'ব পাৰে চাম চৰ্ট অফ মেজিক, চৰ্চাৰী, যাক আমি ক'ব পাৰোঁ, নহ'লে অকাল্টিজিম। বহুত ক্ষেত্ৰত
মোৰ নিজৰ বিশ্বাস সেইটো কথা সঁচা হ'বও পাৰে মিছা হ'বও পাৰে এইটো এটা এটা মানে মনস্তাত্ত্বিক ক্ৰিয়া এটা হয় তন্ত্ৰ মন্ত্ৰৰ সংৰক্ষণ হ'ব লাগে এইটোতো আৰু বহুত আগৰ পৰাই তন্ত্ৰ মন্ত্ৰ তাত মানে প্ৰাধান্য থকা বুলি জনা যায় বাস্তৱত সেই ঐতিহ্য আছেনে নে আমি নাজানো তন্ত্ৰ মন্ত্ৰৰ কিন্তু ট্ৰেডিশ্যনটো নিশ্চয় পুৰণ আছামে জানে অসমৰ বাহিৰৰ মানুহে অসমৰ ভিতৰৰ মানুহতকৈ বেছি এইবিলাক জানিবলৈ ইচ্ছা কৰে গতিকে আমি আৰু ইয়াৰ মূল নবুজো নহয় সমস্যাটো তাতে Actually, the magic in Mayang is mixture of both reality and supernaturalism. It is rooted in the society, but it is expressed in a language. That language is we can say surreal. But archive kuri pare. Jote ei narratives bila magic kaneke kore ba কোনা কাক কোন বেজে কাক কেনেকৈ ভাল কৰিছিল কোনে বাঘ হ'ব পাৰিছিল কেতিয়া বাঘ হৈ কি কৰিছিল এই গোটেই বস্তু কাহিনীবোৰ আনি আৰ্কাইভিং কৰিলে ভাল হয় ইটছ জিঅ'গ্ৰাফি ইটছ ডাইভাৰ্চিফাইড জিঅ'গ্ৰাফি ইটছ আৰ্কিঅলজিকেল এক্টিভিটি দেন ইটছ টান্ট্ৰিক এক্টিভিটি হুইচ ইজ ভেৰি অল্ডাৰ ট্ৰেডিশ্যনছ হুইচ ফৰ্ম পাৰ্ট এণ্ড পাৰ্চেল অৱ আছামিজ কালচাৰ চ' ডেফিনেটলি দিছ কুড বি প্ৰম'টেড And definitely these will attract the travelers from outside or from local people. We return from Mayong with these images, random, sporadic, and with despair that its magic is fading in the era of Harry Potter. Or was it with hope that as long as there are the likes of Lokendra Hazarika, And Utpal Nath, the future of Mayong's heritage is safe.